কংগ্রেসের স্থিতি চাওক, মানে কথা হল যে নির্বাচনী প্রচারবিলাক সকলে প্রত্যেকটা পার্টির বেলেগ বেলেগ, আমার কৌশলটো বেলেগ। আমি নিশ্চয়কৈ এতিয়া আজি আমার নির্বাচনী কমিটি হল, ইয়ার আগতো আমি দুই চারিটাকে আমার কর্মীবিলাকে ধুনিয়াকে আমার নিজ নিজের গাঁত কাম করে আসলে, আর এতিয়া আমি প্ল্যান প্রোগ্রাম হিসাবত আমি রাইজের মাজত যাম নিশ্চয়কৈ। কি কৈছে বুঝা নাই, এই কথাটো কংগ্রেস বা এআইডিএফর এগেনস্টত প্রত্যেকে এলিগেশনবিলাক লগাই থাকে, কিন্তু দরাচলতে ভারতবর্ষ স্বাধীনতার পিছৰ পৰা আজি গোটেই ভারতবর্ষ আইআইটি পাইছে, গোটেই ভারতবর্ষ মেডিকেল কলেজ পাইছে, এইবিলাকতো কোনো বা কংগ্রেসের রাজত্বকালতে পাইছে, কোনো বিজেপি শাসন করা নাছিলে, গতিকে ডেভেলপমেন্ট ঠিক বিটিসিতে আজির ডেটত যিখিনি পাইছে প্যাকেজৰ পৰা আৰম্ভ কৰি গোটেইখিনি ইয়াত আপনার কংগ্রেসের দিনত কংগ্রেসেই এক ডেভেলপমেন্ট কৰি থৈছে। যোৱাকালি এটা অনুষ্ঠান হৈছে আপোনাৰ জন্মস্থানতে, আৰু সেই অনুষ্ঠানত আপোনাক এগৰাকী প্ৰাৰ্থীয়ে বিশেষকৈ সমালোচনা কৰিছে, আপোনাৰ নাম মেচন কৰিছে যে এই মথনগড় সমষ্টিত পৰাজালে ভোট নিদিয়াই ভাল, কাৰণ তেওঁ চৰকাৰ নাহে, হয়তো প্ৰমোদ বড়ো চৰকাৰে চৰকাৰ নাহে। চৰকাৰ কথাটো হ'ল যে যিবিলাকে বিজ্ঞ ব্যক্তি আচলতে আৰু ভোটাৰ ৰাইজক এইটো মানে এটা মূৰ্খ সজোৱাৰ এটা কৌশল, ইয়াতে চৰকাৰ নাহিলেও যে চৰকাৰ নাহিলেও যে ইয়াক অংশীদাৰ হ'ব পাৰিব এই কথাটো তেওঁলোকে গোপন ৰাখি আছে, আৰু যিটো সাংবিধানিক অধিকাৰ যিটো এটা প্ৰতিনিধিত্ব হ'ব পাৰে যিটো আছে আজিলৈকে বিটিচিত দিয়া নাই, ঠিক সেই কথাটো গাপ দিবৰ কাৰণে এনেকুৱা বদনাম কৰি ভোট লোৱাৰ পলিচিহে কৰিছে। কি হ'ব আপোনালোকৰ মথনগুড়ি সমষ্টিত আমাৰ চাওক গোটেই প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ এটা মিলা প্ৰীতিৰে বসবাস কৰিব লাগে, আৰু এইটো অঞ্চলত বিটিচি অঞ্চলত বিশেষকৈ যিটো নিৰাপত্তাৰ সমস্যা, এই নিৰাপত্তাৰ সমস্যাটো দৰাচলতে আমি বিগত দিনত আচলতে এই চৰকাৰবিলাকে এটা বেলেগ এটা সেই স্থিতিত লৈ গৈছিলে, কিন্তু আচলতে কাৰ্যটো এইটো পৰিণত কৰিব লাগে, ঠিক এনেকুৱা ইস্যু লৈ আৰু ডেভেলপমেণ্টৰ ক্ষেত্ৰত প্ৰত্যেকটো ক্ষেত্ৰতে আমি ডেভেলপমেণ্টৰ ইস্যুটো আৰু শিক্ষাৰ কথাই কওক বা চিকিৎসাৰ ক্ষেত্ৰতে কওক প্ৰত্যেকটো ক্ষেত্ৰতে আমি আগুৱাই লৈ যোৱাৰ কাৰণে চেষ্টা কৰিম। কৃষিৰ ক্ষেত্ৰত কেনেকুৱা